নমস্কাৰ, মই হেমন্তই মোৰ ইউটিউব চেনেল অন্যতম হেমন্তলৈ আপোনালোকক স্বাগতম জনালোঁ। আজি ৰাতিপুৱা সোনকালে উঠি গাড়ীখন চাফা কৰা কামত লাগিলোঁ, কাৰণ আজি পৰিয়ালৰ লগত প্ৰথমবাৰৰ বাবে কাৰ্বি আংলং জিলাস্থিত কাকচাং জলপ্ৰপাত চাবলৈ যাম। লগতে আপোনালোককো কাকচাং জলপ্ৰপাত চাবলৈ লৈ যাম। তেন্তে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। গাড়ী চাফা কৰা হৈ গৈছে, গেটখন খুলি লওঁ। ইতিমধ্যে মোৰ পৰিয়াল ৰেডি হৈছে আৰু ময়ো ৰেডি হওঁগৈ। মই সম্পূৰ্ণ ৰেডি। এয়া মোৰ পৰিয়াল, তেওঁলোক আগতীয়াকৈ গাড়ীত আহি বহি আছেহি। তেন্তে আহক আমি যাত্ৰা আৰম্ভ কৰোঁ। এইখনেই হ'ল আমাৰ মৰমৰ বৰপথাৰ। মই ইয়াতে একাপ চাহ খাই ল'ম, কাৰণ গাড়ী চাফা কৰি থাকোঁতে মোৰ চাহ খোৱা নহ'লেই, গতিকে ইয়াতে একাপ চাহ খাই ল'ম। খুব সুন্দৰকৈ চাহকাপ খাই ল'লোঁ, কাৰণ ৰাতিপুৱা চাহকাপ নাখালে ভালেই নালাগে। এইবাৰ পুনৰ যাত্ৰা আৰম্ভ কৰোঁ। এইটো 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। এই পথটি কিছুদিনৰ পূৰ্বে নিৰ্মাণ কৰি তুলিছে, যিহেতুকে আগতে অলপ বেয়া আছিল, এতিয়া সম্পূৰ্ণ সুন্দৰকৈ পথটি নিৰ্মাণ কৰি তুলিছে। কিছুদূৰ নিলগত গৰম পানী উহ আছে, মই গৰম পানী উহটো আজি আপোনালোকক নেদেখুৱাওঁ, পৰৱৰ্তী পৰ্যায়ত দেখুৱাবলৈ চেষ্টা কৰিম। আহি পালোঁ কাকচাং। ইয়াত গাড়ীৰ পাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে, গাড়ীখন ইয়াতে পাৰ্কিং কৰিলোঁ। এই স্থানৰ পৰা জলপ্ৰপাতলৈ দূৰত্ব প্ৰায় 1 কিলোমিটাৰ। এইবিলাক যে দেখিছে, এইবিলাক হোটেল হয়, এইবিলাক ইয়াৰে স্থানীয় লোকে ইয়াত দিছে। ইয়াতে বিভিন্ন বস্তু উপলব্ধ, তেওঁলোকৰ যিবিলাক থলুৱা খাদ্য ইয়াতে পোৱা যায়। এইকেইজন হ'ল আমাৰ বিদ্যালয়ৰ মোৰ কলিগ হয়, আমি একেলগে শিক্ষকতা কৰোঁ। তেওঁলোকো আহিছে, এখন পৃথক গাড়ীত আহিছে, তেওঁলোক বইল ডিম খোৱাত ব্যস্ত। এইবাৰ বন্ধুসকল জলপ্ৰপাতৰ দিশে অগ্ৰসৰ হওঁ বলক। প্ৰথমতে এখন দলং পালোঁ, কাষেদি এটা পকা ৰাস্তা দেখিছে, ওপৰেদি পানী গৈছে কিন্তু তাৰ ওপৰেদি গাড়ী যাব পাৰে। আমি এই ফুট ব্ৰিজেদি গৈ আছোঁ। জলপ্ৰপাতলৈ যোৱাৰ পথছোৱাৰ কাষত আপোনালোকে এনেধৰণৰ দোকানবিলাক দেখিবলৈ পাব। ইয়াত আপোনালোকে মাটি কঁঠাল, চুঙাত গাহৰি ইয়াতে বইল কৰিছে, সেয়া তেওঁলোকে বিক্ৰী কৰিছে, এইবিলাকো মানুহে কিনিছে খাইছে, গতিকে এইবিলাকো পোৱা যায়। চাওক, মানুহ আহি আছে। এই পথেৰে আৰু কিছু দূৰ গ'লেই আমি মূল যি জলপ্ৰপাত
কাকচাং জলপ্ৰপাত, সেই জলপ্ৰপাত আমি দেখিবলৈ পাম। পূৰ্বতে দলং নাছিল, সেই সময়ত জলপ্ৰপাত চাবৰ বাবে যথেষ্ট কষ্ট হৈছিল, কিন্তু দলং হোৱাত সেই সমস্যা সম্পূৰ্ণৰূপে নাইকিয়া হ'ল। এতিয়া আপোনালোক আহিলে দলঙৰ ওপৰৰ পৰাই জলপ্ৰপাতটো চাব পাৰিব। অৱশেষত আহি পালোঁ কাকচাং জলপ্ৰপাত। চাওক প্ৰকৃতিৰ কি অপূৰ্ব সৃষ্টি! বহুদিনৰ মূৰত সাঁচি ৰখা মোৰ এটি সপোন বাস্তৱত পৰিণত হ'ল। ইমান সুন্দৰকৈ চাওক এই মানুহ ইয়াতে আছেই। এইখন দলং, এই দলংখনৰ ওপৰতে আপোনালোকে ৰৈ জলপ্ৰপাতটো চাব পাৰিব। মোৰ পৰিয়ালো ইতিমধ্যে জলপ্ৰপাতটো চোৱাত ব্যস্ত হৈ আছে, ল'ৰায়ো চাইছে। ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ, ভিডিঅ'টো চাই বন্ধুসকলৰ কেনেকুৱা লাগিল জনাব। এটা কথা শেষত পুনৰবাৰ ক'ব বিচাৰিছোঁ যে জলপ্ৰপাতৰ ওচৰলৈকে, মানে সন্মুখৰ ভাগলৈকে দলং আছে, সেই দলঙেদি আপোনালোক আহিব পাৰিব, কোনো সমস্যা নহয়। এই কথাষাৰ মই আপোনালোকক জনালোঁ যিহেতুকে হয়তো বহুতে গম পাবও পাৰে, হয়তো নাপাবও পাৰে, গতিকে মই আপোনালোকক জ্ঞাতাৰ্থে জনালোঁ। মই আপোনালোকৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। এইসকল মোৰ কলিগ, তেখেতসকলৰ পৰাও মই বিদায় ল'ব বিচাৰিছোঁ। সকলোকে মই বিদায় জনাই মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ।